নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা ৰাখিছোঁ আপোনালোকে নিজৰ প্ৰস্তুতি অব্যাহত ৰাখিছে। আজি আপোনালোকৰ মাজত কেইটামান 20টা গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ। প্ৰথম প্ৰশ্নটো আপোনালোকৰ মাজত উল্লেখ কৰিছোঁ, ভাৰতবৰ্ষৰ আটাইতকৈ দীঘল নদীখনৰ নাম কি? আপোনালোকে এবাৰ চিন্তা কৰক, খন্তেক পাছতে মই আপোনালোকক উত্তৰটো জনাব বিচাৰিম। আপোনালোকে এবাৰ ভাবক, ইয়াৰ শুদ্ধ উত্তৰ হৈছে ভাৰতবৰ্ষৰ আটাইতকৈ দীঘল নদীখনৰ নাম হৈছে গংগা। আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব। পৰৱৰ্তী প্ৰশ্ন, সৌৰজগতৰ কোনটো গ্ৰহ পৃথিৱীৰ আটাইতকৈ ওচৰত আছে? অৰ্থাৎ পৃথিৱীৰ আটাইতকৈ ওচৰত থকা সৌৰজগতৰ গ্ৰহটোৰ নাম কি, যিটো পৃথিৱীৰ একেবাৰে কাষতে আছে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে শুক্ৰ গ্ৰহ। ইয়াৰ পৰৱৰ্তী প্ৰশ্ন আপোনালোকৰ মাজত দিব বিচাৰিছোঁ, লিপ ইয়েৰত ফেব্ৰুৱাৰী মাহটো কেইদিনীয়া হয়? অৰ্থাৎ ফেব্ৰুৱাৰী মাহটো আপোনালোকে যদি চাই, কেতিয়াবা 28 দিনীয়া আৰু কেতিয়াবা 29 দিনীয়া হয়। এতিয়া প্ৰশ্নটো হৈছে যে লিপ ইয়েৰত ফেব্ৰুৱাৰী মাহটো কেইদিনীয়া হয়? ইয়াৰ শুদ্ধ উত্তৰ হৈছে লিপ ইয়েৰত ফেব্ৰুৱাৰী মাহটো 29 দিনীয়া হয়। ইয়াৰ পৰৱৰ্তী প্ৰশ্ন, অসম চৰকাৰে কেতিয়া তামোলপুৰক আনুষ্ঠানিক জিলা হিচাপে ঘোষণা কৰিছিল? অৰ্থাৎ কোন বৰ্ষত তামোলপুৰক এখন আনুষ্ঠানিক জিলা হিচাপে ঘোষণা কৰা হৈছিল? বন্ধু বান্ধৱীসকল, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 2022 চনৰ 23 জানুৱাৰী। অসমত মুঠ কেইখন জিলা আছে, এনেধৰণৰ এটা প্ৰশ্ন আহিব পাৰে। আপোনালোকে কমেণ্ট কৰি জনাবচোন অসমত মুঠ বৰ্তমান জিলাৰ সংখ্যা কিমান। ইয়াৰ পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া শিশু আলোচনীখনৰ নাম কি? ইয়াৰ এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আহে কেতিয়াবা, প্ৰথম অসমীয়া শিশু আলোচনীখনৰ নাম কি? প্ৰথম অসমীয়া শিশু আলোচনীখনৰ নাম হৈছে লৰাবন্ধু। ইয়াৰ পৰৱৰ্তী প্ৰশ্ন, শংকৰদেৱৰ প্ৰথম কাব্যগ্ৰন্থখনৰ নাম কি? এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকৰ বাবে, যে শংকৰদেৱৰ প্ৰথম কাব্যগ্ৰন্থখনৰ নাম কি, আপোনালোকে চিন্তা কৰক। ইয়াৰ লগতে আপোনালোকক এটা কথা জনাই থ'ব বিচাৰিছোঁ, শংকৰদেৱে যি 6খন নাট ৰচনা কৰিছিল, এই 6খন নাট হৈছে ক্ৰমে প্ৰথমৰ পৰা পত্নীপ্ৰসাদ, কালীয়দমন, কেলিগোপাল, ৰুক্মিণী হৰণ, পাৰিজাত হৰণ আৰু ৰামবিজয়। এই নাটককেইখনক আপোনালোকে মনত ৰাখিবৰ কাৰণে এটা শব্দ ব্যৱহাৰ কৰিব পাৰে, শব্দটো হৈছে পকা কেৰু পাৰা। পৰ পৰা আহিছে পত্নীপ্ৰসাদ, কাৰ পৰা আহিছে কালীয়দমন, কেৰ পৰা আহিছে কেলিগোপাল, ৰুৰ পৰা আহিছে ৰুক্মিণী হৰণ, পাৰ পৰা আহিছে পাৰিজাত হৰণ আৰু ৰাৰ পৰা আহিছে ৰামবিজয়। অৰ্থাৎ শংকৰদেৱৰ শেষ নাটখন আছিলে ৰামবিজয়। ঠিক তেনেদৰে আপোনালোকে পকা কেৰু পৰা শব্দটো মনত ৰাখিলে নাটকেইখনৰ নাম মনত ৰাখিব পাৰিব। এতিয়া প্ৰশ্নটো হৈছে, শংকৰদেৱৰ প্ৰথম কাব্যগ্ৰন্থখনৰ নাম হৈছে হৰিশ্চন্দ্ৰ উপাখ্যান। বন্ধু বান্ধৱীসকল, আপোনালোকে লিখি যাবলৈ চেষ্টা কৰিব এখন বহীত। ইয়াৰ পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ সংবিধানৰ খচৰা সমিতিত অসমৰ প্ৰতিনিধি কোন আছিল? গোটেইখিনি প্ৰশ্নই গুৰুত্বপূৰ্ণ বুলি ভাবিছোঁ, গতিকে আপোনালোকে হয়তো স্ক্ৰীনশ্বট ৰাখিব পাৰে, নতুবা বহী আৰু কলম উলিয়াই প্ৰশ্নসমূহ যদি লিখি যায় আপোনালোকৰ সুবিধা হ'ব। ভাৰতৰ সংবিধানৰ খচৰা সমিতিৰ প্ৰথম প্ৰতিনিধি কোন আছিল? অসমৰ প্ৰতিনিধি কোন আছিল? ছৈয়দ মহম্মদ ছাদুল্লাহ। ইয়াৰ পৰৱৰ্তী প্ৰশ্ন, ইয়াণ্ডাবু সন্ধি কোন চনত হৈছিল? এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, আপোনালোকে নিশ্চিতভাৱে বহুতেই হয়তো ইয়াৰ উত্তৰ জানে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1826 চনত, অৰ্থাৎ ইয়াণ্ডাবু সন্ধি 1826 চনত হৈছিল ফেব্ৰুৱাৰী মাহত। অসমত ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসন কেতিয়াৰ পৰা আৰম্ভ হৈছিল? অৰ্থাৎ অসমত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কেতিয়াৰ পৰা শাসন লৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে ইয়াণ্ডাবু সন্ধিৰ পাছৰ পৰাই, অৰ্থাৎ 1826 চনত যি ইয়াণ্ডাবু সন্ধি হৈছিল, এই ইয়াণ্ডাবু সন্ধিৰ পৰাই অসমখন ব্ৰিটিছৰ অধীনলৈ গৈছিল, ইষ্ট ইণ্ডিয়া কোম্পানী শাসনৰ অধীনলৈ গৈছিল। ভাৰতবৰ্ষৰ শাসনভাৰ কেতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতৰ পৰা ব্ৰিটিছ ৰাজমুকুটৰ অধীন হৈছিল? যেতিয়া 1857 চনত চিপাহী বিদ্ৰোহ হৈছিল, এই বিদ্ৰোহৰ পাছৰ পৰাই, অৰ্থাৎ চনটো যদি সোধে আপোনালোকে ক'ব লাগিব 1858 খ্ৰীষ্টাব্দৰ পৰা ভাৰতবৰ্ষৰ শাসনভাৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতৰ পৰা ব্ৰিটিছ ৰাজমুকুটৰ অধীনলৈ গৈছিল। অসমীয়া ভাষা উন্নতি সাধনী সভা, অৰ্থাৎ অভা উচা, কেতিয়া গঠন হৈছিল? চনটো অতি গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে মনত ৰাখিবৰ কাৰণে চেষ্টা কৰিব। অসমীয়া ভাষা উন্নতি সাধনী সভা, চমুকৈ অভা উচা বুলি কোৱা হয়, 1888 চনত গঠন হৈছিল। ইয়াৰ পৰৱৰ্তী প্ৰশ্ন, জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল? জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল, এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। এই প্ৰশ্নটোৰ উত্তৰ জনাৰ আগতে বন্ধু বান্ধৱীসকল, মই আপোনালোকক অকণমান জোনাকী যুগৰ বিষয়ে ক'ব বিচাৰিছোঁ। অসমীয়া ভাষা উন্নতি সাধনী সভাই প্ৰকাশ কৰা জোনাকীয়ে অসমৰ সুধী সমাজত এক নতুন আলোড়নৰ সৃষ্টি কৰিছিল। এই জোনাকী আলোচনীৰ যিটো আপোনাৰ প্ৰথম সংখ্যা প্ৰকাশ পাইছিল, এই প্ৰথম সংখ্যাত এটা বিষয় স্পষ্ট কৰা হৈছিল যে ই সম্পূৰ্ণৰূপে ৰাজনীতিৰ পৰা মুক্ত হৈ থাকিব। কিন্তু কালক্ৰমত জোনাকীত কাকতত প্ৰকাশিত কবিতা, প্ৰবন্ধ, নিবন্ধসমূহত লেখকসকলৰ জাতীয়তাবাদৰ চিন্তাৰ প্ৰতিফলন ঘটিছিল। লক্ষ্মীনাথ বেজবৰুৱাৰ মোৰ দেশ, অসম সংগীত, বীণ বৰাগী,
আদি আৰু অম্বিকাগিৰি ৰায় চৌধুৰীৰ ৰচনাই দেশপ্ৰেমৰ জয়গান গাইছিল, জোনাকীয়ে এক সাহিত্য তথা সামাজিক চেতনা সেই সময়ত জাগ্ৰত কৰিছিল। বন্ধু বান্ধৱীসকল, জোনাকীৰ প্ৰথম সম্পাদক আপোনালোকে কোন আছিল জানিব পাৰিব, চন্দ্ৰকুমাৰ আগৰৱালা। মনত ৰাখিবৰ কাৰণে চেষ্টা কৰিব, জোনাকীৰ প্ৰথম সম্পাদক আছিল চন্দ্ৰকুমাৰ আগৰৱালা। জোনাকী যুগৰ ত্ৰিমূৰ্তি কোন আছিল? জোনাকী যুগৰ ত্ৰিমূৰ্তি আছিল হেমচন্দ্ৰ গোস্বামী, লক্ষ্মীনাথ বেজবৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা। অৰ্থাৎ হেমচন্দ্ৰ গোস্বামীৰ, চন্দ্ৰকুমাৰ আগৰৱালা, লক্ষ্মীনাথ বেজবৰুৱা জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি কোৱা হয়। আসাম এছ'চিয়েশ্যন কোন চনত গঠন হৈছিল? এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, আহি থাকে, প্ৰায় আহি থকা দেখিবলৈ পোৱা যায় বিভিন্ন কম্পিটিটিভ এক্সামত অসমত অনুষ্ঠিত হোৱা। 1903 চনত অসম এছ'চিয়েশ্যন 1903 চনত গঠন হৈছিল। ভাৰতীয় জাতীয় কংগ্ৰেছ কোন চনত গঠন হৈছিল? এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, প্ৰায় আহে। 1885 চনত ভাৰতীয় জাতীয় কংগ্ৰেছ 1885 চনত গঠন হৈছিল। মহাত্মা গান্ধী কেতিয়া অসমলৈ আহিছিল, অৰ্থাৎ কোন চনত মহাত্মা গান্ধী অসমলৈ আহিছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অসহযোগ আন্দোলনৰ সময়ত মহাত্মা গান্ধী অসমলৈ আহিছিল। চনটো আছিল 1921 চন। কৰিম কিম্বা মৰিম, মহাত্মা গান্ধীৰ নেতৃত্বত যি তিনিটা বৃহৎ আন্দোলন হৈছিল, ভাৰত ত্যাগ আন্দোলন, আইন অমান্য আন্দোলন, অসহযোগ আন্দোলন, এই তিনিটা আন্দোলনৰে এটা আন্দোলনৰ এটা অতি গুৰুত্বপূৰ্ণ শ্লোগান আছিল, কৰিম কিম্বা মৰিম। আপোনালোকে ভাবকচোন, কোনটো মহাত্মা গান্ধীৰ নেতৃত্বত অনুষ্ঠিত আন্দোলনৰ শ্লোগান আছিল কৰিম কিম্বা মৰিম? মই জনাই দিব বিচাৰিছোঁ বন্ধু বান্ধৱীসকল, ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1942 চনত যি ভাৰত ত্যাগ আন্দোলন হৈছিল, এই ভাৰত ত্যাগ আন্দোলনৰ এইটো এটা শ্লোগান আছিল। ভাৰত ত্যাগ আন্দোলনত শ্বহীদ হোৱা কনকলতা বৰুৱাৰ বয়স কিমান আছিল? বন্ধু বান্ধৱীসকল, মই আপোনালোকক জনাইছোঁৱেই যে ভাৰত ত্যাগ আন্দোলনে সমগ্ৰ দেশজুৰি যি প্ৰসাৰিত হৈছিল, ভাৰত ত্যাগ আন্দোলন প্ৰসাৰিত হৈছিল মহাত্মা গান্ধীৰ নেতৃত্বত, আৰু ব্ৰিটিছে এই আন্দোলনক দমন কৰিবৰ বাবে বিভিন্ন উপায়েৰে চেষ্টা কৰিছিল। শ শ নিৰাপৰাধী মানুহ পুলিচৰ লাঠিচালনাত আহত হৈছিল, আৰু যুদ্ধ শেষ নোহোৱালৈকে কংগ্ৰেছৰ যিসকল নেতা আছিল, এই নেতাসকলে বহিৰ্বিশ্বৰ সৈতে সকলো ধৰণৰ সম্পৰ্ক তেওঁলোকৰ বন্ধ কৰি ৰখা হৈছিল। আৰু অসমত এই আন্দোলন দমন কৰিবলৈও ব্ৰিটিছসকলে বিভিন্ন কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছিল। আপোনালোক সকলোৰে জ্ঞাত, বৰপথাৰত ৰেল বগৰোৱা অভিযোগত, মিছা অভিযোগতে কুশল কোঁৱৰক ফাঁচি দিয়া হৈছিল। চৰকাৰে অতি কঠোৰ হাতেৰে 1942 চনৰ আন্দোলন দমন কৰিছিল। পুলিচৰ গুলীচালনাত অসমত 27 গৰাকী লোক শ্বহীদ হৈছিল, আৰু শ শ লোকেও কাৰাবৰণ কৰিছিল। মৃত্যুবৰণ কৰাসকলৰ ভিতৰত গহপুৰৰ যি কনকলতা বৰুৱা আছিল, তেওঁ অন্যতম আছিল। এতিয়া এই কনকলতা বৰুৱা, যিহেতু বয়স খুব কম আছিল, এই কনকলতা বৰুৱাৰ ওপৰতে আপোনালোকৰ বাবে এই প্ৰশ্নটো আগবঢ়াইছিলোঁ যে ভাৰত ত্যাগ আন্দোলনত শ্বহীদ হোৱা কনকলতা বৰুৱাৰ বয়স কিমান আছিল। মই আপোনালোকক তেওঁৰ বয়সটো জনাই দিব বিচাৰিছোঁ। কনকলতা বৰুৱাৰ বয়স আছিল 14 বছৰ। আপোনালোকে মনত ৰাখিবৰ কাৰণে চেষ্টা কৰিব। পৰৱৰ্তী প্ৰশ্ন আপোনালোকৰ বাবে আগবঢ়াইছোঁ, অসম কৃষি মহাবিদ্যালয় কোন চনত স্থাপন হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1948 চনত অসম কৃষি মহাবিদ্যালয় স্থাপন কৰা হৈছিল। পৰৱৰ্তী প্ৰশ্ন, অসম চিকিৎসা মহাবিদ্যালয় AMC ডিব্ৰুগড়ত যি অনুষ্ঠিত, আসাম মেডিকেল কলেজ, অসম চিকিৎসা মহাবিদ্যালয় আনুষ্ঠানিকভাৱে কেতিয়া নামাংকিত কৰা হয়? এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, 1947 চনৰ 3 নৱেম্বৰ তাৰিখে অসম চিকিৎসা মহাবিদ্যালয়ক আনুষ্ঠানিকভাৱে নামাংকিত কৰা হয়। বন্ধু বান্ধৱীসকল, এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, আপোনালোকৰ বাবে মনত ৰাখিবলৈ চেষ্টা কৰিব। বন্ধু বান্ধৱীসকল, মই আপোনালোকক 20টা গুৰুত্বপূৰ্ণ প্ৰশ্ন SCERTৰ যি চিলেবাছ আছে, এই চিলেবাছৰ আৰ্হিত আপোনালোকৰ বাবে আগবঢ়ালোঁ। যিহেতু ইতিমধ্যে আপোনালোকৰ বাবে পৰীক্ষাৰ বাবে Grade 3 আৰু 4ৰ বাবে যি চিলেবাছ দিয়া হৈছে, ইয়াত SCERT পাঠ্যক্ৰমৰ পৰা প্ৰশ্ন আহিব, এই কথা উল্লেখ কৰা হৈছে 10 ষ্টেণ্ডাৰ্ডৰ। গতিকে মই আপোনালোকক তাৰ চিলেবাছ অনুসৰিয়ে এই প্ৰশ্নসমূহ দিবৰ কাৰণে চেষ্টা কৰিলোঁ। এইখিনিতে আপোনালোকক জনাব বিচাৰিছোঁ, আপোনালোকে যদি অলপ উপকৃত হৈছোঁ বুলি ভাবিছে এই প্ৰশ্নকেইটাৰ পৰা, বা পৰৱৰ্তী সময়ত মই যদি আপোনালোকক এনেধৰণৰ প্ৰশ্ন দি থাকিব লাগে, তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু শ্বেয়াৰ কৰিব, কাৰণ এটা ভিডিঅ' প্ৰস্তুত কৰোঁতে যথেষ্টখিনি সময়ৰ প্ৰয়োজন হয়। গতিকে আপোনালোকৰ পৰা অকণমান যোগাত্মক সঁহাৰি পালে নিশ্চিতভাৱে পৰৱৰ্তী সময়ত মই প্ৰশ্ন দি যাবৰ কাৰণে চেষ্টা কৰিম। যি কি নহওক, আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই 20টা প্ৰশ্নই দিব বিচাৰিলোঁ। যিহেতু আমাৰ হাতত সময় অতি কম, গতিকে আপোনালোকে পূৰ্ণ প্ৰস্তুতি অব্যাহত ৰাখক। আপোনালোকৰ আজি কৰা অলপ কষ্টৰ বিনিময়ত নিশ্চিতভাৱে ভাল ফল লাভ কৰিবলৈ সক্ষম হ'ব। যিহেতু হাতত সময় কম, আপোনালোকে পূৰ্ণ উদ্যমেৰে লাগি যাওক,
আৰু যিখিনি প্ৰশ্ন ইয়াত দিয়া হৈছে অকল এইখিনি প্ৰশ্ন বুলিয়ে নহয়, আপোনালোকে চিলেবাছ অনুসৰি দশম শ্ৰেণীলৈকে যিখিনি পাঠ্যক্ৰম আছে এই পাঠ্যক্ৰমখিনি চাবৰ কাৰণে চেষ্টা কৰক। বিশেষকৈ সমাজ বিজ্ঞান বিষয়টো চাব, এই সমাজ বিজ্ঞান বিষয়ৰ পৰা বিভিন্ন ধৰণৰ প্ৰশ্ন আহিবই, সেইটো একেবাৰে নিশ্চিত। গতিকে যি কি নহওক, আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে এইকেইটা প্ৰশ্ন দিলোঁ, আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ।